ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ বাৰ্ড টক নামৰ এই কবিতাটোৰ এক্টিভিটিবোৰক সমাধান কৰি আছোঁ। ইয়াৰ আগৰ ভিডিঅ'বোৰত এক্টিভিটি 15লৈকে সমাধান কৰি দিছোঁ। সেই ভিডিঅ'বোৰৰ লিংক এই ভিডিঅ'টোৰ তলতে পাই যাবা, ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা। আজি আমি এক্টিভিটি 16ৰ পৰা চাই যাম। আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা। এক্টিভিটি 16ত দিয়া আছে লেটছ ৰিড, অহা পঢ়ো দ্য ফলোয়িং ৱৰ্ডছ এলাউড, অহা এই তলৰ ৱৰ্ডবোৰক জোৰেৰে পঢ়োঁ। ইন কলম বি when H combines with S it makes a new sound, কলম A আৰু B বুলি দিয়া আছে। ইয়াত কি কৈছে, যেতিয়া কলম Bত এছৰ লগত এইচটো কম্বাইন কৰি দিয়া হয়, মিলাই দিয়া হয়, তেতিয়া এটা নতুন চাউণ্ড হয় বুলি কৈছে। এইটো চি হ'লে সাগৰক বুজাব আৰু এইটো চি হ'ল তাই, কেনেকৈ বুজাব। তাৰপিছত চাইন, এই চাইনটো হ'ল চহী বা চিহ্ন। তাৰপিছত এই চাইনটো হ'ল জিলিকি উঠা বা জিলিকি থকা। এইটো চিপ হ'ব চুপি চুপি খোৱা আৰু এইটো চিপ হ'ব জাহাজ। এইটো চুট হ'ব কলা চাই বা আলান্ধু, তাক বুজাব। এইটো চুট হ'লে গুলি মৰা, তেনেকৈ বুজাব। অহা এবাৰ আমি এক্টিভিটি 17টো চাওঁ। হেয়াৰ ইজ এ মেছেজ, ইয়াত এটা মেছেজ আছে। ৰিম্পি হেজ ৰিটেন, ৰিম্পিয়ে লিখিছে কালৈ টু ৰিকি, ৰিকিলৈ লিখিছে। অন হাৰ মোবাইল, তাইৰ মোবাইলত লিখিছে। এইটো এটা মেছেজ, ৰিম্পিয়ে লিখিছে কালৈ, ৰিকিলৈ। অহা মেছেজটো পঢ়ি লওঁ। ৰিম্পিয়েনো ৰিকিলৈ কি লিখিছে। হাই হাউ আৰ ইউ, হাই তুমি কেনে আছা। টুমৰো ইজ ছানডে, অহাকালি দেওবাৰ। এণ্ড মাই প্লানছ ফৰ টুমৰো আৰ, আৰু মোৰ অহাকালিৰ বাবে পৰিকল্পনাবোৰ হ'ল 1 I will get up early in the morning, মই ৰাতিপুৱাই খুব সোনকালে শুই উঠিম। 2 I will be going with you for tuitions, মই তোমাৰ সৈতে টিউশ্যনলৈ যাম। 3 then we will play games on your computer, তাৰপিছত আমি খেল খেলিম on your computer, তোমাৰ কম্পিউটাৰত। 4 we will have lunch at our home, আমি আমাৰ ঘৰত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিম বা খাম। 5 in the evening, সন্ধিয়াৰ সময়ত we will go to the park, আমি পাৰ্কলৈ যাম। and play there, আৰু তাতে খেলিম। is it okay with you, এইটো তোমাৰ সৈতে ঠিকেই আছেনে, মানে এইবোৰ যে মই পৰিকল্পনা কৰিছোঁ তোমাৰ কিবা অসুবিধা হ'ব নেকি। ৰিম্পি ইজ টেলিং ৰিকি এবাউট হাৰ প্লেনছ ফৰ টুমৰো, ৰিম্পিয়ে কৈ আছে ৰিকিক কিহৰ বিষয়ে, তাইৰ অহাকালিৰ পৰিকল্পনাবোৰৰ বিষয়ে, কি কি কৰিব মানে অহাকালি। চি ইজ ৰাইটিং, তাই লিখি আছে এবাউট হোৱাট দে উইল বি ডুইং ডিউৰিং দেয়াৰ হলিডে, সিহঁতৰ ছুটিৰ দিনটোত সিহঁতে কি কৰিব তাৰ বিষয়ে লিখি আছে মানে। লেটছ ৰিড এ ফিউ মোৰ চেণ্টেঞ্চেছ, অহা আৰু কেইটামান বাক্য পঢ়োঁ বুলি কৈছে। হুইচ টক এবাউট এন একশ্যন, যিটোৱে এটা কাৰ্যৰ বিষয়ে কথা কয়। ডেট ইজ লাইকলি টু টেক প্লেচ লেটাৰ অন, যিটো মানে পিছত হ'ব, যিটো কাম পিছত হ'ব। অৰ ইন দ্য ফিউচাৰ, বা ভৱিষ্যতে হ'ব। উই ইউজ, আমি ব্যৱহাৰ কৰোঁ উইল চেল, উইল আৰু চেল ব্যৱহাৰ কৰোঁ টু ডিছক্ৰাইব ছাচ একশ্যনছ, এনেকুৱা ধৰণৰ কাৰ্যবোৰক বা কামবোৰক বৰ্ণনা কৰিবৰ বাবে আমি উইল চেল ব্যৱহাৰ কৰোঁ বুলি কৈছে। মানে ভৱিষ্যতৰ কথা ক'বলৈ হ'লে আমি উইল আৰু চেল ব্যৱহাৰ কৰোঁ, যিটো কাৰ্য এতিয়ালৈকে হোৱা নাই, যিটো ভৱিষ্যতে হ'ব। তো তেনেকুৱা ধৰণৰ বাক্য ক'বলৈ হ'লে বা তেনেকুৱা ধৰণৰ কথা ক'বলৈ হ'লে আমি উইল আৰু চেল ব্যৱহাৰ কৰোঁ। ইয়াতে কেইটামান বাক্য দিয়া আছে, অহা সিহঁতক পঢ়োঁ, যিটো ভৱিষ্যতে হ'ব মানে। ইয়াত কি কৈছে, আই উইল গ' টু স্কুল টুমৰো, মই অহাকালি স্কুললৈ যাম, কিন্তু এতিয়ালৈকে যোৱা নাই, অহাকালি যাব, সেইকাৰণে উইলটো ব্যৱহাৰ কৰিছে, মই যাম বুলি কৈছে। তাৰপিছত বি দিয়া আছে
I shall visit the zoo next Sunday. অহাটো দেওবাৰে মই জুলৈ যাম বা চিৰিয়াখানালৈ যাম এতিয়ালৈকে যোৱা নাই মই যামহে বুলি কৈছে তো সেইকাৰণে ইয়াত চেল ব্যৱহাৰ কৰিছে ৰীনা উইল কাম ৰীনাই আহিব টু আৰ হোম আমাৰ ঘৰলৈ নেক্সট উইক অহাটো সপ্তাহত ৰীনাই আমাৰ ঘৰলৈ আহিবহে এতিয়ালৈকে অহা নাই তো সেইকাৰণে উইল ব্যৱহাৰ কৰিছে যিটো মানে ভৱিষ্যত হ'ব তাৰপিছত ডিটো দি আছে উই উইল সিং এ কোৰাছ আমি এটা কোৰাছ গাম মানে কোৰাছ মানে সকলোৱে একগোট হৈ পেলাই গীত গোৱাটো অসমীয়াত ক'লে সমবেত সংগীত তেনেকৈ ক'ব পাৰি অন আৰ স্কুল এনুৱেল ডে আৰু সেই কোৰাছটো অৰ্থাৎ সমবেত সংগীতটো ক'ত গাব স্কুলৰ বাৰ্ষিক দিনত তো এতিয়ালৈকে কোৰাছটো গোৱা নাই ভৱিষ্যতে গাবহে সেইকাৰণে ইয়াত উইলটো ব্যৱহাৰ কৰিছে অহা এবাৰ আমি এক্টিভিটি 18টো চাওঁ টুমৰো ইজ উইকলি মাৰ্কেট এট বেহাৰবাৰী অহাকালি বেহৰবাৰীত সাপ্তাহিক বজাৰ আছে মানে ৰবিন এণ্ড হিজ ফাদাৰ উইল গ' ৰবিন আৰু তাৰ দেউতাকে যাব তাতে যাব মানে ৰবিন আৰু তাৰ দেউতাকে কিহৰ কাৰণে যাব টু চেল ভেজিটেবলছ শাক পাচলিবোৰ বিক্ৰী কৰিব যাব লেটছ ৰিড অহা পঢ়ো হোৱাট ৰবিন ইজ প্লেনিং ৰবিনে কি পৰিকল্পনা কৰি আছে ফৰ টুমৰো অহাকালিৰ বাবে আই এম ছ' হেপ্পী মই বহুত সুখী ডেট টুমৰো আই উইল বি গয়িং টু দ্য উইকলি মাৰ্কেট উইথ মাই ফাদাৰ মই বহুত সুখী যে মই অহাকালি সাপ্তাহিক বজাৰলৈ মোৰ দেউতাৰ সৈতে গৈ থাকিম আই উইল ৱেৰ মই পৰিধান কৰিম বা মই পিন্ধিম দ্য নিউ শ্বাৰ্ট নতুন শ্বাৰ্টটো ডেট আই ব'ট লাষ্ট মান্থ যিটো মই পিছৰ মাহত কিনিছিলোঁ আই এম ভেৰি এক্সাইটেড মই বহুত উত্তেজিত হৈ আছোঁ বিকজ কাৰণ উই উইল কেৰি আমি নিম আৰ ভেজিটেবলছ আমাৰ শাক পাচলিবোৰ টু দ্য মাৰ্কেট বজাৰলৈ ইন আৰ নিউ ভেন আমাৰ নতুন ভেনখনত ইট উইল টেক এন আৱাৰ এইটো 1 ঘণ্টা সময় ল'ব টু ৰিচ দ্য মাৰ্কেট সেই বজাৰখনত পাওঁতে চ' সেয়েহে উই উইল ষ্টাৰ্ট ভেৰি আৰ্লি ইন দ্য মৰ্ণিং সেইকাৰণে আমি ৰাতিপুৱাই খুব সোনকালেই আৰম্ভ কৰিম মানে যোৱাটো আৰম্ভ কৰিম যিহেতু 1 ঘণ্টা লাগিব সেইকাৰণে খুব সোনকালেই যাম বুলি কৈছে ৰাতিপুৱাই আই উইল হেল্প মাই ফাদাৰ মই মোৰ দেউতাক সহায় কৰিম ইন চেলিং বিক্ৰী কৰাত দ্য ভেজিটেবলছ শাক পাচলিবোৰ বিক্ৰী কৰাত মই দেউতাক সহায় কৰিম বুলি কৈছে মাই ফ্ৰেণ্ডছ মোৰ বন্ধুবৰ্গবোৰ ফ্ৰম দ্য নিয়াৰ বাই ভিলেজেছ ওচৰৰে গাঁওবোৰৰ পৰা উইল অলছ' কাম সিহঁতেও আহিব মানে মোৰ বন্ধুবোৰো আহিব বুলি কৈছে সেই বজাৰখনৰ কাষতে থকা গাঁওবোৰৰ যিবোৰ বন্ধু আছে মোৰ সিহঁতেও সেই বজাৰখনলৈ আহিব আই উইল বাই টয়ছ মই পুতলাবোৰ কিনিম ফৰ মাই ছিষ্টাৰ মোৰ ভণ্টিৰ বাবে শ্বি উইল বি ভেৰি হেপ্পী তাই বহুত সুখী হ'ব হোৱাইল কামিং বেক যেতিয়া উভতি আহিম আই শ্বেল বাই ছাম চুইটছ মই অকণমান মিঠাই কিনিম ফৰ মাই মাদাৰ মোৰ মাৰ বাবে অহা এবাৰ আমি এক্টিভিটি 19টো চাওঁ ৰিৰাইট দ্য ফলোয়িং চেণ্টেন্সেছ তলত যিবোৰ বাক্য দিয়া হৈছে এইবোৰক আকৌ লিখিব দিছে ইউজিং ব্যৱহাৰ কৰি পেলাই উইল অৰ চেল উইল বা চেল ব্যৱহাৰ কৰি পেলাই লিখিব দিছে এইটো দিয়া আছে উই চেল আৰ ভেজিটেবলছ আমি বিক্ৰী কৰোঁ আমাৰ শাক পাচলিবোৰ এট দ্য উইকলি মাৰ্কেট সাপ্তাহিক বজাৰত বৰ্তমানৰ কথাবোৰ কৈছে যে আমি বিক্ৰী কৰোঁ বুলি কৈছে তো আমি লিখিব পাৰোঁ উই উইল চেল আমি বিক্ৰী কৰিম আৰ ভেজিটেবলছ আমাৰ শাক পাচলিবোৰ এট দ্য উইকলি মাৰ্কেট সাপ্তাহিক বজাৰত তাৰপিছত বিটো দিয়া আছে উই টেক আৰ ভেজিটেবলছ ইন আৰ ভেন আমি আমাৰ শাক পাচলিবোৰ আমাৰ ভেনত লওঁ বুলি কৈছে আমাৰ ভেনত লৈ যাওঁ মানে তেনেকৈ বুজাইছে তো এইটো হ'ল প্ৰেজেণ্ট চিম্পল টেন্সৰ বাক্য তো আমি লিখিব পাৰোঁ উই উইল টেক আমি ল'ম
এতিয়ালৈকে লোৱা নাই আৰ ভেজিটেবলছ আমাৰ শাক পাচলিবোৰ ইন আৰ ভেন আমাৰ ভেনত ইট টেক্স এন আৰ টু ৰিচ দ্য মাৰ্কেট মাৰ্কেটলৈ বা সেই বজাৰখনলৈ পাবগৈ হ'লে 1 ঘণ্টা সময় লয় বুলি কৈছে ইয়াত টেকৰ লগত এছ এটা লগাই দিছে কাৰণ এইটো প্ৰেজেণ্ট চিম্পল টেন্স হয় আৰু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ থাকিলে প্ৰেজেণ্ট চিম্পল টেন্সত সদায় ভাৰ্বৰ লগত মেইন ভাৰ্বৰ লগত এছ বাই ই এছ যোগ হৈ যায় ইয়াত এছ যোগ হৈছে তেনেকৈ তো ফিউচাৰত কৰিলে আমি সেই এছটো উঠাই দিব লাগিব তো উইল আৰু চেল ব্যৱহাৰ কৰিলে ফিউচাৰত হৈ যাব ভৱিষ্যতত হৈ যাব ঠিক তেনেকৈ আমি লিখিব পাৰোঁ ইট উইল টেক এন আৱাৰ টু ৰিচ দ্য মাৰ্কেট বজাৰখনলৈ পাবগৈ হ'লে 1 ঘণ্টা সময় ল'ব বুলি কৈছে তাৰপিছত ডিটো দিয়া আছে মাই ফ্ৰেণ্ডছ অলছ' কাম টু দ্য উইকলি মাৰ্কেট মোৰ বন্ধুবোৰেও সেই সাপ্তাহিক বজাৰলৈ আহে বুলি কৈছে এইটো প্ৰেজেণ্ট চিম্পল টেন্সৰ হয় তো আমি ইয়াত উইল চেল যোগ কৰিলে ফিউচাৰলৈ গুচি যাব ভৱিষ্যতলৈ তো আমি লিখিব পাৰোঁ মাই ফ্ৰেণ্ডছ উইল অলছ' কাম মোৰ বন্ধুবোৰো আহিব আগতে আছিলে মোৰ বন্ধুবোৰে আহে এতিয়া হ'ব কি মোৰ বন্ধুবোৰো আহিব এতিয়ালৈকে অহা নাই মাই ফ্ৰেণ্ডছ উইল অলছ' কাম মোৰ বন্ধুবোৰো আহিব টু দ্য উইকলি মাৰ্কেট সাপ্তাহিক বজাৰখনলৈ তাৰপিছত দি আছে আই বাই টয়ছ মই পুতলাবোৰ কিনো ফৰ মাই ছিষ্টাৰ মোৰ ভণ্টিৰ বাবে মই পুতলাবোৰ কিনো বুলি কৈছে আই চেল বাই টয়ছ ফৰ মাই ছিষ্টাৰ মই মোৰ ভনীৰ বাবে পুতলাবোৰ কিনিম আগত আছিলে কিনো এতিয়া হ'ল চেল লগাই দিয়াৰ পাছত কি হ'ল কিনিম মানে ভৱিষ্যতে হ'ব ঘটনাটো মই কিনিমহে বুলি কৈছে ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক ইয়ালৈকে সমাধান কৰি দিলোঁ সমাধান কৰিবলৈ ৰৈ যোৱা এক্টিভিটিবোৰক পাছৰ ভিডিঅ'বোৰত সমাধান কৰি দিম আৰু সেই ভিডিঅ'বোৰৰ লিংক এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ